नमस्कार बंधु बान्धवी मैं पिंकी आपलोक पुनर्बार स्वागत आमार चेनेल नतुन भिडिओर मजले आशा करूँ आपल बहुत बेसि भले आसे आज आको नतुन भिडिओर जरिए आपलोर मजले भिडिओ शेष चाह बी आशा करूँ और शेष कमेन्ट जाना नपह भिडिओ चाई के पाले तेहले बोलोसन आज मोर भिडिओ मजले अपनालोके टाइटल थंबनेल देखि गम पाइछे सगे मैं आज कि बनाम बुलि भाबिछो भेजिटेबल सब आसलते ए सीजन बनाब पारि कारण ए सीजन एकेबारे फ्रेश फ्रेश पाचलि उलाय जेनेके आमि आलु सब डिमर सब एनेके खाउ तेनेके पाचलि सबो खाब पारि हेकारने मैं भाबिलु आज बनाउ आरु आपनालोकर आगतो शेयर करू जदि आपनालोके बनुवा नाय एबार बनाब पारिबो तार बाबे मैं आलु बयल कइछो आलु तु दरकार हबो भेजिटेबल सब बनाबर कारणे आरु आपनालोके पाचलि जिकुनु पाचलि इयात मैं इयात मूला फेसबिन बंधाकबी आरु मटर एनेकधरण पाचलि व्यवहार करूँ आज आम मैं बजार गाजर नपालू हेकारने गाजर तो दिया नहले आपनालोके जदिहे पारे गाजर व्यवहार करिब पारिब ভেজিটেবল সব বনাবর কারণে পাচলিখিনি একেবারে মিহি মিহিকে কুটিব লাগিব মিহি মিহিকে কুটিলে পিছত ভেজিটেবল সবটো বনাবলে সুবিধা হয় কারণে মই সকলোখিনি পাচলি একেবারে মিহি মিহিকে কাটি লৈছো প্রথমতে মই মূলাটো মিহি মিহিকে কুটি ললো এটা ফেসবিনখিনি মিহি মিহিকে কুটি লম আপনালকে ইয়াত পাচলি যিকোনো ধরনের পাচলি ব্যবহার করব পাইব কিন্তু যিখিনি পাচলি সিজিলে পানি উলায় সেই পাচলিখিনি আসলে আপনাকে ব্যবহার নকৰিব তেতিয়া আকৌ ভেজিটেবল সবটো বনাব নোৱাৰিব কারণ পনিয়া পনিয়া হৈ যাব যেহেতু পানি উলাব যিখিনি শুকান পাচলি আৰু সেই শুকান পাচলিখিনি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে মই ইয়াত যেনেকৈ শুকান পাচলি মূলা ফেচবিন মটৰ তেনেকৈ বন্ধাকবি লৈছোঁ আপোনালোকেও তেনেধৰণে ল'ব পাৰিব গাজৰ ল'ব পাৰিব বিট ল'ব পাৰিব তেনেকৈ ল'ব পাৰিব পাচলিখিনি কাটি হোৱা মানে মোৰ এফালে আলু সিজি গ'ল আলু মই দুটা সিজাই লৈছোঁ ডাঙৰ ডাঙৰ আপোনালোকৰ যদি পাচলি বেছি থাকে তেতিয়াহ'লে আলুখিনি অলপ সৰহকৈ সিজাব আৰু যদি পাচলি কম থাকে তেতিয়াহ'লে কমকৈ সিজালেও হ'ব এতিয়া মই আলুখিনিৰ প্ৰথমতে বাকলিখিনি গুচাই ল'ম আলু আচলতে এইটো কাৰণে বইল কৰিছোঁ আলুটো যদি দি দিয়া হয় এই ভেজিটেবল চপত তেতিয়া আলুটোৱে মানে গোটেই পাচলিখিনি সামৰি ধৰে পিছত মানে চপৰ মানে শ্বেপটো বনাবৰ কাৰণে সুবিধা হয় সেইকাৰণে মই আলু ব্যৱহাৰ কৰিম ইয়াত এই আলুৰ প্ৰথমতে বাকলিখিনি গুচাই লৈছোঁ
এতিয়া মই জুইকুৰা জ্বলাই পেলাই কেৰাহীখন পাতি দিছোঁ। ভেজিটেবল চপ বনাবৰ কাৰণে যিখিনি পাচলি মই কাটি লৈছিলোঁ সেই পাচলিখিনি প্ৰথমতে ধুনীয়াকৈ ভাজি ল'ব লাগিব। কেঁচাই কেঁচাইটো দিব নোৱাৰি, সেইকাৰণে ইয়াতে প্ৰথমতে মই অকণমান মিঠাতেল দিছোঁ। মিঠাতেল দি পেলাই বাদাম কেইটামান আছে, মুঠিমান বাদাম মই ভাজি লৈছোঁ। অকণমান তেল দি দিলে মানে সোনকালে ভাজ খাব, আৰু এই বাদামটো যদি ভেজিটেবল চপত ব্যৱহাৰ কৰা হয় তেতিয়াহ'লে ভেজিটেবল চপটো খাবলৈ বেছি ভাল লাগে। সেইকাৰণে মই ভাবিলোঁ বাদাম কেইটামানো ইয়াত দিওঁ। যেনেকৈ আমি চিংৰা বা বেলেগ চপ খালে বাদাম এটা যদি তাত থাকে বহুত বেছি ভাল লাগে, সেইকাৰণে মই বাদাম দিছোঁ। আৰু ইয়াতে একেখন কেৰাহীতে মই মিঠাতেল অলপ দি পেলাই পিঁয়াজ এটা কুটি লৈছিলোঁ, তাতে মই তিনিটামান জলকীয়া দিছোঁ। আপোনালোকে জলকীয়া গুড়িও ব্যৱহাৰ কৰিব পাৰে বাৰু। তাৰপিছত এইখিনি তেলত অলপমান পকাৰ পিছত মই ইয়াতে আদা নহৰু পেষ্ট অকণমান ব্যৱহাৰ কৰিছোঁ খুন্দনাত খুন্দি লোৱা, আৰু এইখিনিও অকণমান ভাজি লৈছোঁ। এতিয়া ইয়াতে মই হালধি অলপ যোগ কৰিছোঁ, লগতে জোখমতে নিমখ অলপ যোগ কৰি দিছোঁ। এতিয়া অকণমান এয়া লৰাই লৈছোঁ। তাৰপৰা ইয়াতে মই অকণমান মছলা ব্যৱহাৰ কৰিম। অকণমান জিৰা গুড়ি ব্যৱহাৰ কৰিছোঁ আৰু অকণমান ধনিয়া গুড়ি ব্যৱহাৰ কৰিছোঁ। ইয়াতকৈ আৰু বেছি মছলা মই ইয়াত ব্যৱহাৰ নকৰোঁ। এয়া লৰাই দিছোঁ। তাৰপিছত এতিয়া মই এই গোটেই পাচলিখিনি ইয়াতে মই দি দিম, আৰু পাচলিখিনি অলপ ভাজি ল'ম। পাচলিখিনি মানে যদি অলপ ভাজি লোৱা হয় তেতিয়াহ'লে ভেজিটেবল চপটো খাবলৈ বেছি ভাল লাগে। পাচলিখিনি ঢাক মাৰি অলপ সময় সিজিবলৈ দিছিলোঁ। ইয়াত খুব ধুনীয়াকৈ সিজি গৈছে পাচলিখিনি। ইয়াত কিন্তু পানী আপোনালোকে ব্যৱহাৰ নকৰিব। আৰু এতিয়া পাচলিখিনি সিজি গ'লত মই ইয়াতে ভজা বাদামকেইটা দিছোঁ আৰু পিটিকি লোৱা আলু দুটা দি দিছোঁ। এতিয়া আলুখিনিয়ে গোটেই পাচলিখিনি সামৰি ল'ব, আৰু যেতিয়া চপটো চেপ দিম তেতিয়া সুবিধা হ'ব। সেইকাৰণে মই আলু ইয়াত ব্যৱহাৰ কৰিছোঁ। আলুখিনি খুব ধুনীয়াকৈ হেতাখনেৰে এনেকৈ থেতেলিয়াই পেলাই ভাঙি দিছোঁ। ভাঙি দিয়াৰ পিছত এয়া হৈয়ে যাব আৰু বেছি সময় নালাগে, কাৰণ সকলোখিনি পাচলি সিজিয়ে গ'ল আৰু আলু বইলেই হৈ থকা আছিলে। সেইকাৰণে এইখিনি মই অকণমান মিলাই পেলাই নমাই থ'ম। শেষত মই অকণমান ধনিয়া কুটি দিছোঁ, যিহেতু এতিয়া ধনিয়া ছিজন আৰু ধনিয়াৰ গোন্ধটোৱে বেছি ভাল লাগে। ধনিয়া এমুঠি মিহি মিহিকৈ কুটি পেলাই এতিয়া গোটেইখিনিৰ লগতে মিলাই ল'ম। পাচলিখিনিও খুব ধুনীয়াকৈ সিজি গ'ল, এতিয়া মই এয়া নমাই লৈছোঁ। পাচলিখিনি খুব ধুনীয়াকৈ ঠাণ্ডা হৈ গ'ল। ইয়াতে মই ডিম দুটা লৈছোঁ, লগতে অলপমান পিঠাগুড়ি, তাতে অকণমান জলকীয়া গুড়ি, জিৰা গুড়ি অকণমান আৰু ধনিয়া গুড়ি অকণমান দি লৈছোঁ। তেতিয়াহ'লে চপটো যেতিয়াহ'লে ইয়াত মানে লেটিয়াম তেতিয়া ইয়াৰ গোন্ধটো ভাল হ'ব আৰু খাবলৈও বেছি ভাল হ'ব। এতিয়া মই ডিম দুটা ইয়াতে ভাঙি লৈছোঁ। ডিম দুটা ফেটি ল'লোঁ। ফেটি লোৱাৰ পিছত এতিয়া মই ইয়াৰে পাচলি অলপমান লৈছোঁ। প্ৰথমতে লাডু বনাই পেলাই যিটো শ্বেপ আপোনালোকে দিয়ে, চেপেটাও দিব পাৰে, দীঘলীয়াকৈও দিব পাৰে, মই এনেকৈ দীঘলীয়াকৈ দিছোঁ। তেতিয়াহ'লে চপটো দেখিবলৈ ভাল হয়। মানে যিবোৰ চপ আমি হোটেলৰ পৰা হওক বজাৰৰ পৰা হওক কিনি যে খাওঁ যে, তেনেকুৱা চপৰ নিচিনা হ'ব শ্বেপটো। ইয়াত দেখিছে নহয় কেনেকৈ শ্বেপ কৰিছোঁ। প্ৰথমতে মই ডিমত লেটিয়াই লৈছোঁ, তাৰপৰা পিঠাগুড়িত এয়া লেটিয়াই দিছোঁ। প্ৰথমতে আপোনালোকে পিঠাগুড়িটো লেটিয়াই ল'ব পাৰে, তাৰপিছত ডিমত লেটিয়াই দিব পাৰে, তেনেকৈও দিব পাৰে। মই এনেধৰণে দিছোঁ। এতিয়া মই গোটেই পিঠাগুড়িখিনি গোটেই চপটোৰ গাত লাগি যোৱাকৈ এনেকৈ গোটেই ঘূৰাই দিছোঁ। তাৰপিছত মই কাটা বিস্কুট অলপ গুড়ি কৰি লৈছিলোঁ, সেই কাটা বিস্কুটখিনিৰ ওপৰত এতিয়া মই দি দিছোঁ। কাটা বিস্কুটখিনিৰ ওপৰত যদি এনেকৈ লেটিয়াই লোৱা হয় তেতিয়াহ'লে এই চপটো খুব ধুনীয়াকৈ ক্ৰিস্পি হ'ব। যদিহে আপোনালোকৰ ঘৰত পিঠাগুড়িও নাথাকে তেতিয়াহ'লে ময়দা ব্যৱহাৰ কৰিব পাৰে। ইয়াত পিঠাগুড়ি ব্যৱহাৰ কৰিলে এইটো কাৰণে ভাল, যেতিয়া কাটা বিস্কুটৰ গুড়ি আৰু পিঠাগুড়ি দুটা মিক্স হৈ যায় ইয়াত খুব ধুনীয়াকৈ মানে এই চপটো ক্ৰিস্পি হৈ যায়, খাবলৈ বেছি ভাল লাগে। সেইকাৰণে আপোনালোকে যদিহে পাৰে পিঠাগুড়ি ব্যৱহাৰ কৰিব। এতিয়া মই এনেধৰণে গোটেইকেইটা চপ বনাই ল'ম। এইফালে মোৰ গোটেইকেইটা চব চেপ দিয়া হৈ গৈছে। এতিয়া মই জুইকুৰা জ্বলাই পেলাই আকৌ কেৰাহীখন পাতি দিছোঁ। ইয়াতে তেল আছিলে কেৰাহীত, আৰু মই এতিয়া তেলখিনি যেতিয়া মিডিয়াম গৰম হৈছে তেতিয়াহ'লে মই এই চপকেইটা দি গৈছোঁ।
একেলগতে মোৰ ছটা চব হ'ল একেলগতে গোটেইকেইটা দিছোঁ কাৰণ কেৰাহীখন অকণমান বহল। যদিহে আপোনালোকৰ কেৰাহীখন বহল নহয় তেতিয়াহ'লে গোটেইকেইটা চব কিন্তু দিন দিব, ভগাৰ চান্স থাকে কাৰণ প্ৰথমতে কোমল হৈ থাকে যে। এইফালে খুব ধুনীয়াকৈ চবকেইটা ভাজ খাই গৈছে, যেতিয়া চবকেইটা অকণমান গাত ৰং ধৰে তেতিয়াহ'লেহে আপোনালোকে হেতাখনে লৰাব, যদি প্ৰথমে প্ৰথমে লৰাই দিয়ে চবকেইটা ভাগি যোৱাৰ চান্স থাকে। আৰু এইকেইটা মোৰ খুব ধুনীয়াকৈ ভাজ খাই গৈছে, এতিয়া মই নমাই লৈছোঁ ভাজ খাই হৈ গ'লত, আৰু মই আপোনালোকক দেখাম বাৰু কেনেকুৱা হৈছে। আপোনালোকে নিশ্চয় দেখি ধৰিব পাৰিছে কিমান ধুনীয়া হৈছে চবকেইটা, আৰু আপোনালোকে যদিহে এনেধৰণে নবনায় এবাৰ বনাই খাব পাৰিব।